আচ্ছা হব সানি, প্রথমতে তো কোৱাচোন কি বস্তু খালে আমার বুদ্ধি অকনমান বৃদ্ধি হব? কি বস্তু খালে আমার বুদ্ধি বাহিব? ইয়াস, মই তাকে সুধিছোঁ। এটা তহঁতে এটা অনুমান লগাব পাৰিবি নেকি যে কেনেকুৱা ধৰণৰ বস্তু খালে আমাৰ দিমাগটো অকণমান হাই হৈ পৰে, আমাৰ মগজুটো কাম কৰিবলৈ লয়? সীমিত জ্ঞানেৰে ঢুকি পোৱাগে নে গম নাপাং? সব বেকাৰ, সব বেকাৰ, এনেই গৈছে, এনেই গৈছে। আৰু উৰাকান্ত তই? সেইটো হৈছে গৰু গাখীৰ। সাধাৰণতে মানুহে কয় গৰু গাখীৰ খালে বোলে আমাৰ দিমাগটো অকণমান বাঢ়ি বাঢ়ি গৈ থাকে, বুদ্ধি মানসিক শক্তিবিলাক বৃদ্ধি হয়। গৰু গাখীৰ খাব লাগে, বুজিছ না? গৰু গাখীৰ, চাব গলে দামুৰি পোৱালিকিটা দেখোন সদায় গাখীৰে খাই থাকে, কোৱানো সিহঁতে ইমান বুদ্ধিও হৈছে। আচল কথাটো হৈছে এই ৰেগিঙৰ নামত যি অত্যাচাৰ কৰে ছিনিয়ৰ বিলাকে জুনিয়ৰ বিলাকক, এই অত্যাচাৰ চলাই যোনে তাক কঠোৰতকৈ কঠোৰ শাস্তি দিব লাগে, আৰু অলৰেডি শাস্তি পাইছে কিছুমানে। ইয়াতকৈ ডাঙৰ কথাটো হ'ল আমাৰ চৰকাৰে বিভিন্ন সময়ত জনা নজনাকৈ আমি বহুতো আইন প্ৰণয়ন কৰি দিয়ে আৰু সেইবিলাক কাৰ্যকৰীও কৰে। ঠিক সেইদৰে সেই আইনবোৰৰ দৰে এই ৰেগিঙৰ নামত যি অত্যাচাৰ চলে তাৰ ওপৰত এখন আইন প্ৰণয়ন কৰিব লাগে, যিখন আইনৰ যোগেদি সকলোৱে গম পাব লাগে যে ৰেগিং কৰিলে, ৰেগিঙৰ নামত অত্যাচাৰ কৰিলে কঠোৰ কঠোৰ কঠোৰতকৈ কঠোৰ শাস্তি হ'ব। This is বহুত ভাল কথা স্যার, আপুনি কঠোৰতকৈ কঠোৰ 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 শব্দ ইমানে ব্যৱহাৰ কৰিছে, এবাৰ ৰেগিং চলা কিটা কঠোৰতকৈ কঠোৰ শাস্তি পাবই, সিয়ৰ নিশ্চিত 100%। ইহিন সামিলিয়ে পেনিয়া, ও এটা কো কি নাম পেনিয়া? ঠিক আছে, এইবাৰ হৰি তই কচোন, 4 বছৰ এটা বাচ্চাই, মানে 4 বছৰ বয়স হোৱা এটা বাচ্চাই কি কি বল চিনি পায় নাইবা বলৰ বিষয়ে জানিব পাৰে? চা বয়সটো কিমান ক'লে? 4 বছৰ, 4 বছৰ। 4 বছৰ এটা বাচ্চাই, স্যার প্রথমতে 4 বছৰীয়া এটা বাচ্চাই ফুটবলটো তো চিনি পাবই, এটো কমন, সকলোতে চলি থাকে। ও ঠিকে কৈছ দে, এটো চলি থাকে। নেক্সট নেক্সট স্যার, টেঙা বল, টেঙা বল, টেঙা বল তো হি চিনি পাব, কারণ যেবিলাক গাঁও আছে আমার নিচিনা গাঁওলিয়া মানুহবিলাকে টেঙা বল তো চিনি পাবই, হেয়া লাগিলে 3 বছৰীয়া হোক, 4 বছৰীয়া হোক, 5 বছৰীয়া হোক। ও এটো খুব ভাল কথা কৈছ তই। নেক্সট ইয়া স্যার, নেক্সটত আরো 2টা বল চিনি পায়, হেয়া প্রথমটো হৈছে মার বল আর
আৰু দ্বিতীয়টো হৈছে কম্বল। কি ফেণ্টাষ্টিক! 4 বছৰীয়া এটা বাচ্চাই ফুটবল, টেঙা বল, মাৰ্বল, কম্বল চিনি পাব পাৰে। ইয়া ৰাইট উত্তৰ। যদি স্যার মই কম বলে ভাবুং তেনেহলে কব পারুং থ্যাংক ইউ। ময়ও যদি কম বলে ভাবো তেনেহলে ময়ও কব পারু ওয়েলকাম। আর দুটা প্রশ্ন আছে, এটা সানির কারণে, এটা উরেকান্তর কারণে। কোনে কোনটো উত্তর ফাস্ট দিবি হেতু ক? মই হুদাক স্যার ফাস্ট। কিন্তু অল প্রশ্ন তো টান হব, হার্ড হব, চলি যাব। ঠিক আছে, এনেকুৱা এবিধ বস্তু আছে আমাৰ ওচৰে পাজৰে যাৰ নেকি প্ৰথম পাৰ্টটো, মানে সেই বস্তুটোৰ প্ৰথমখিনি, প্ৰথম আখৰকেইটা আমি যদি আঁতৰাই দিওঁ তেন্তে সেই বস্তুটো বেমাৰী বেমাৰী যেন লাগি যায়, বেমাৰী বেমাৰী যেন দেখি পাওঁ। দেখোন ছাৰ, আমাৰ ওচৰে পাজৰে এটা বস্তু আছে, সেই বস্তুটোৰ প্ৰথম এটা বা দুটা বৰ্ণ নাইবা পাঠ যদি অতৰাই দিওঁ তেনেহলে সেই বস্তুটোক বেমাৰী বেমাৰী লাগে। ইয়েছ, সেই বস্তুটোক বেমাৰী বেমাৰী লাগে। কি হ'ব পাৰে, কি বস্তু ছাৰ? এনে বস্তুটো কেনেকুৱা ধৰণৰ, নে শাক পাচলি, ফল মূল, খাদ্য, গাড়ী মটৰ, এচেটা এচেটা? মই যদি কম বুলি ভাবো তেনেহলে ফল মূলত ধৰি ল'ব পাৰো। অ ন ন ন ন ন ফল মূল ন ন ন ন শাক পাচলি ধৰি ল'ব পাৰো। ভাবিবলৈ অকণমান টাইম দিয়ক ছাৰ মোক। ঠিক আছে দে। শাক পাচলি হয়তো পিছত অকল বেমাৰ নাম হ'ব পাৰে। ফল মূল, শাক পাচলি, শাক পাচলি, ফল মূল, নে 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 জিকা, কঠল, পালেং, গাজৰ। ইয়েছ, গেথাই মেথাই মেথাই গেথাই থাকিব নেলাগে বুপাই, গেথাই মেথাই মেথাই গেথাই থাকিব নেলাগে বুপাই, জানো যদি উত্তৰ দে প্ৰশ্নটো। যেন মনটো হে মাতিছে মাকা ছাৰ, শুনা, কৈ যা কৈ যা কৈ যা, উত্তৰটো হৈছে গাজৰ। এতিয়া তই পাৰ যদি ধুনীয়াকে বৰ্ণনা কৰি দে কেনেকৈ গাজৰ হল। ছাৰ, প্ৰথম কথা, গাজৰটোক আমি শাক পাচলি বুলি ধৰি ল'ব পাৰো। দ্বিতীয়তে, গাজৰৰ প্ৰথম পাৰ্টটো যদি আমি অতৰাই দিওঁ, প্ৰথম পাৰ্টটো হৈ পৰিব গা, গাটো কটৰাই দিলোঁ, এতিয়া থাকিল জ্বৰ, গা প্লাছ জ্বৰ, আৰু জ্বৰটো হৈছে বেমাৰৰ নাম। গতিকে গাজৰটোৰ গা আঁতৰাই দিলে সেইটোক যিহেতু বেমাৰৰ নাম, গতিকে তাক বেমাৰী বেমাৰী লাগে। বহুত চিম্পল। কত না মরম যাসি, গাজর খাইছিলু যে মই, কি যে তাই ধুনিয়া উত্তর দিলি। তেনে হলে স্যার লাস্ট ফিনিশিং তো মারি দিও কাউ। খতম, বাই বাই, টাটা, গুড বাই, হেহ।